নমস্কাৰ বন্ধুসকল, মই মৃদুস্মিতাই মোৰ চেনেল আসামিজ বুক টিউবাৰলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। মই ইয়াত অসমৰ বিভিন্ন কিতাপৰ বিষয়ে আলোচনা কৰোঁ, যেনে নাটক, গল্প, উপন্যাস ইত্যাদি। আৰু মোৰ চেনেলটোলৈ যদি আজি আপোনালোক প্ৰথমবাৰৰ বাবে আহিছে, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ছাবস্ক্ৰাইব কৰাৰ লগে লগে বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব, যাতে মই দিয়া প্ৰত্যেকটো ভিডিঅ' আপোনালোকে মই আপলোড কৰাৰ লগে লগে পাই যায়। আজি মই আপোনালোকৰ ওচৰলৈ কেইখনমান অসমীয়া জনপ্ৰিয় উপন্যাস আৰু এজন খুব প্ৰিয় সাহিত্যিকৰ বিষয়ে আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ। সেইটো আপোনালোকে নিশ্চয়কৈ থাম্বনেইল চাই বুজিছেই, সেইখন খুব এখন আপোনালোকৰ খুব মৰমৰ এখন উপন্যাসৰ বিষয়ে আপোনালোকৰ ওচৰত খুব ধুনীয়াকৈ ক'ম। প্ৰথমতে কওঁ যে মই আজি ক'বলৈ আহিছোঁ ৰজনীকান্ত বৰদলৈদেৱৰ কেইখনমান উপন্যাসৰ বিষয়ে। প্ৰথমে যদি মই আপোনালোকক ৰজনীকান্ত বৰদলৈৰ কথা কওঁ, তেখেতক অসমীয়া সাহিত্যৰ স্কট বুলি কয়, আৰু খুব ধুনীয়া প্ৰেমৰ ঐতিহাসিক আৰু সামাজিক উপন্যাস আমাৰ অসমীয়া সাহিত্যত দি গৈছে। আৰু ৰজনীকান্ত বৰদলৈৰ অবিহনে অসমীয়া সাহিত্যৰ কথা আমি চিন্তাই কৰিব নোৱাৰোঁ। মিৰি জীয়ৰীখনৰ কথা আমি কেনেকৈ পাহৰি যাওঁ, জংকি পানৈৰ কথা, অসমৰ গাঁৱে ভূঞে সকলোতে জংকি পানৈক আমি হিয়াৰ আমঠুৰ দৰে ৰাখিছোঁ। প্ৰত্যেকগৰাকী প্ৰেমিক প্ৰেমিকাই প্ৰত্যেকগৰাকী প্ৰেমিক প্ৰেমিকাই জংকি প্ৰাণৈক প্ৰেমৰ প্ৰতীক হিচাপে আজিও বুকুত বান্ধি ৰাখিছে। তো মই আজি আপোনালোকক ৰজনীকান্ত বৰদলৈৰ প্ৰত্যেকখন উপন্যাসৰ কথা কিছু চমু চমুকৈ দেখাবলৈ বা ক'বলৈ আপোনালোকক মই চেষ্টা কৰিম। প্ৰথমতেই কওঁ, ৰজনীকান্ত বৰদলৈ উপন্যাসসমূহৰ ভিতৰত মিৰি জীয়ৰীখন প্ৰথম এখন উপন্যাস, যাক 1893ত সংস্কৰণ কৰা হৈছিল বা লিখি ওলোৱা হৈছিল। তাৰ পাছৰখন হৈছে মনোমতি। মনোমতিও এখন খুব ফেমাছ উপন্যাস ৰজনীকান্ত বৰদলৈদেৱৰ। তাৰ পাছতে আহিলে ৰংগিলী, নিৰ্মল ভকত, ৰহদৈ লিগিৰি, তাৰপিছতে আছিলে থাম্বা-থোইবিৰ, আৰু আহিলে তামৰেশ্বৰী মন্দিৰ, দণ্ডুৱাদোহ, ৰাধা ৰুক্মিণী ৰণ, নিৰ্মল ভকত, এনেকুৱা ধৰণৰ উপন্যাসসমূহ ৰজনীকান্ত বৰদলৈদেৱে ৰচনা কৰি উলিয়াই। ৰজনীকান্ত বৰদলৈদেৱৰ প্ৰথমখন উপন্যাস হৈছে মিৰি জীয়ৰী, আৰু এই মিৰি জীয়ৰীখন আমি অসমীয়া সাহিত্যত বা আমি অসমীয়া পঢ়ি থাকোঁতে মোৰ প্ৰিয় গ্ৰন্থ কোনখন বুলি ক'লে, লিখিবলৈ হ'লে আমি সদায় মিৰি জীয়ৰী আৰু জংকি প্ৰাণৈ প্ৰেমৰ কাহিনীয়ে লিখিছিলোঁ। এখন খুব অসমীয়া প্ৰথম ৰোমেণ্টিক এখন মানে উপন্যাস, যিখন উপন্যাসত শেষলৈ আমি বিষাদো দেখিবলৈ পাওঁ। কিন্তু এইখিনিতে যদি মই কওঁ, এইখন উপন্যাসত মিৰি জনজাতিৰ কথা, সোৱণশিৰি নদীৰ কথা, অসমীয়া বিহুৰ কথা আৰু তেতিয়াৰ দিনৰ পৰম্পৰাৰ কথা খুব ধুনীয়াকৈ মিৰি জীয়ৰীখনত, খুব ধুনীয়াকৈ উপস্থাপন কৰি লিখিছিল ৰজনীকান্ত বৰদলৈদেৱে। আৰু সেয়ে হয়তো আজি ইমান বছৰ যোৱাগৈৰ পাছতো মিৰি জীয়ৰীয়ে সদায় অসমীয়া জীয়ৰী হিচাপে অসমীয়া সাহিত্যত ৰখি গৈছে। তো আমি এতিয়া ক'ম দ্বিতীয়খন উপন্যাসৰ কথা। মিৰি জীয়ৰীৰ কথা আমি নক'লেও অসমৰ ৰাইজে জানে। তাৰ পাছৰখন উপন্যাস, দ্বিতীয়খন উপন্যাস হৈছে মনোমতি। 1900 চনত অসমলৈ ভুমুকি মৰা দ্বিতীয়খন ৰজনীকান্ত বৰদলৈদেৱৰ ঐতিহাসিক এখন উপন্যাস, যিখন উপন্যাসত আমি মানৰ আক্ৰমণৰ কথা, এহাল ডেকা গাভৰুৰ প্ৰেমৰ কথা আৰু লগতে আমি কি পাওঁ, বৰপেটা দৌল মন্দিৰৰ কথাৰ বিষয়েও আমি খুব ধুনীয়াকৈ পাওঁ। তো মনোমতিখনৰ বিষয়ে আপোনালোকক বহলকৈ মই পিছত এটা ভিডিঅ'ৰ জৰিয়তে ডাঙৰকৈ ক'বলৈ চাওঁ। ৰজনীকান্ত বৰদলৈদেৱৰ তৃতীয়খন উপন্যাস হৈছে দণ্ডুৱাদোহ। 1909 চনত কি বুলি কয়, ৰজনীকান্ত বৰদলৈদেৱে অসম বুৰঞ্জীৰ আধাৰত হৰদত্ত আৰু বীৰদত্ত নামৰ দুটা চৰিত্ৰক লৈ পেলাই, আৰু অসমীয়া বুৰঞ্জীক অকণমান কল্পনাৰ ৰহন সানি, কথাবোৰ কওঁতে লাগি ধৰে কাহটোৰ কাৰণে, কল্পনাৰ ৰহন সানি পেলাই খুব ধুনীয়াকৈ লিখি ওলোৱা তৃতীয়খন উপন্যাস হ'ল কি, আপোনালোকে আকৌ কমেণ্ট এটা কৰি কৈ দিব, ৰঙিলী। 1925 চনত লিখি ওলোৱা ৰজনীকান্ত বৰদলৈদেৱৰ এই চতুৰ্থ উপন্যাসখনত আহোম বুৰঞ্জীৰ চন্দ্ৰকান্ত সিংহৰ ৰাজত্বকালৰ সৎৰাম আৰু ৰঙিলী নামৰ এটা চৰিত্ৰক উপজীৱ্য হিচাপে, এটা প্ৰেমৰ কাহিনী লিখিছে উপজীৱ্য বিষয় হিচাপে। আৰু এই উপন্যাসখনৰো খুব এটা মহত্ব থকা এখন উপন্যাস। এইখন উপন্যাসত আমি আহোমৰ কথা
খুব ধুনিয়াকে পাও পিজো গাভৰুৰ কথা আমি ইয়াত পাও আৰু এইখন উপন্যাসো অসমৰ এখন খুব এখন জনপ্ৰিয় উপন্যাস যিখন উপন্যাস আমাৰ খুব মানে হৃদয় চুই যোৱা উপন্যাস তামেশ্বৰী মন্দিৰ আৰু ৰহেদৈ লিগিৰি এই দুখন ৰজনীকান্ত বৰদলৈ উপন্যাস মানৰ আক্ৰমণৰ ওপৰত ভিত্তি কৰি লিখা আৰু আপোনালোকে যদি কোনোবাই মানৰ আক্ৰমণৰ বিষয়ে খুব সবিশেষকৈ পঢ়িব বিচাৰে তেতিয়াহ'লে ৰজনীকান্ত বৰদলৈ এই দুখন উপন্যাসৰ বিষয়ে মই কৈ থৈছোঁ আপোনালোকে পঢ়িব পাৰে আৰু এইখিনিতে কওঁ যিখন আছে ৰাধা ৰুক্মিণীৰ ৰণ সেইখন উপন্যাস মোৱামৰীয়া বিদ্ৰোহৰ ওপৰত ভিত্তি কৰি লিখা ৰজনীকান্ত বৰদলৈ উপন্যাস আৰু ৰজনীকান্ত বৰদলৈ আমি উপন্যাসত স্কটৰ বহুতখিনি মানে সামঞ্জস্য আমি দেখিবলৈ পাওঁ ঐতিহাসিকতা ৰোমান্টিচিজিম বা বিভিন্ন ধৰণৰ সামাজিকতা এইবোৰৰ প্ৰায় মানে সমানে সমানে ধৰণে লিখা আমি উপন্যাসসমূহ ৰজনীকান্ত বৰদলৈ আমি অসমীয়া সাহিত্যত প্ৰায় অসমীয়া সাহিত্যক সজীৱ আৰু সমৃদ্ধ কৰি ৰখা এইকেইখন উপন্যাসত আমি ৰজনীকান্ত বৰদলৈদেৱৰ স্কটৰ যেনেকৈ আমি কিছু সামঞ্জস্য দেখিব পাৰোঁ বা মিল দেখিবলৈ পাওঁ ঠিক তেনেদৰেই জোনাকী যুগত লিখি ওলোৱা বা অসমীয়া সাহিত্যৰ ভেটিটো শক্তিশালী হৈছিলে বিশেষকৈ জোনাকী যুগতে আৰু এই জোনাকী যুগৰ উপন্যাসসমূহত এইকেইখন জোনাকী যুগৰ উপন্যাস আৰু এই উপন্যাসসমূহত আমি প্ৰাচাত্যৰ প্ৰভাৱ দেখিবলৈ পাওঁ আৰু নিশ্চয়কৈ সেইকাৰণে স্কটৰ লগত তুলনা কৰা হয় ৰজনীকান্ত বৰদলৈদেৱক আৰু ৰজনীকান্ত বৰদলৈদেৱৰ উপন্যাসসমূহত অসমীয়া লোকবিচাৰ বা অসমীয়া বিভিন্ন উৎসৱ পাৰ্বণ পৰম্পৰা আমি মিৰি জীয়ৰীত দেখিবলৈ পাওঁ বিভিন্নকেইখন উপন্যাসত বিশেষকৈ মোৰ খুব ভালকৈ মনত আছে যে মিৰি জীয়ৰীত আমাৰ অসমীয়া বিহুটোৰ কথা খুব ধুনীয়াকৈ মিৰিসকলে কেনেকৈ পালন কৰে ক'ত কেনেকৈ থাকে আমাৰ জনজীৱন জাতীয় জীৱনৰ কথা খুব ধুনীয়াকৈ লিখা মেলা কৰি পেলাই অসমীয়া ভাষাৰ লগতে অসমীয়া জাতিটোকো মানে চহকী কৰি থৈ গৈছে তেতিয়াহ'লে আপোনালোকে এইকেইখন উপন্যাস যোনে এতিয়ালৈকে পঢ়া নাই তেওঁলোকে পঢ়িব পাৰে আৰু মিৰি জীয়ৰীখনটো পঢ়াটো খুব বাঞ্ছনীয় এখন উপন্যাস যিখন নপঢ়িলে আপোনালোকে মানে কি আৰু কি ক'ম আপোনালোকে নিজে বুজি লওক যে মিৰি জীয়ৰীখন কিয় পঢ়িব লাগে প্ৰেমৰ এখন উপন্যাস খুব সুন্দৰ এখন উপন্যাস আমাৰ অসমীয়াৰ ভেলেণ্টাইন বুলি ক'ব লাগিব এহাল যুগল প্ৰেমিক প্ৰেমিকা তেওঁলোকে প্ৰেম কিমান ভালকৈ জানাও নাছিলে সেইটো সেটা বয়সত হৈ যোৱা এটা বস্তু আৰু প্ৰেম বোলা বস্তুটো তো তেনেকেই আপোনালোকে পঢ়ি যাওক ভালকৈ থাকক ধুনীয়াকৈ কটাওক যিয়ে মানে সময়বোৰ কিতাপৰ লগত সেইটোৱে বিচাৰোঁ তো মই পলম নকৰি মৃদুস্মিতাই আজিৰ ভিডিঅ'ৰ পৰা বিদায় মাগিছোঁ নমস্কাৰ ধন্যবাদ